নমস্কাৰ, পৰ্যবেক্ষণলৈ মই ৰাজদীপ বাইলিমুৰে আপোনালোকক স্বাগতম জনাইছোঁ। আজি পৰ্যবেক্ষণ যিটো বিষয়ৰ ওপৰত কৰিবলৈ লৈছোঁ, আপোনালোকে গম পাইছে যে ধাৰাবাহিকভাৱে আজি তৃতীয়টো দিন। এই তৃতীয়টো দিনতো আমি একেটা বিষয়ক লৈ পৰ্যালোচনা কৰিব খুজিছোঁ, বিশ্লেষণ কৰিব খুজিছোঁ। বিষয়টো আন একো নহয়, বিকল্পৰ সন্ধান। আছুৰ যি কাৰ্যনিৰ্বাহক আৰু তাৰপিছত প্ৰতিনিধি সভা আজি ইতিমধ্যে সম্পন্ন হৈছে, সমাপ্ত হৈছে। তাৰ পৰৱৰ্তী সময়ত এই গোটেই বিষয়টোক লৈ কিদৰে আগবাঢ়িব সদৌ অসম ছাত্ৰ সন্থা, কিদৰে আগবাঢ়িব অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ বা আন আন আন্দোলনকাৰী দল সংগঠনসমূহ, এই বিষয়টোৰ ওপৰতে আজি আমাৰ পৰ্যবেক্ষণ। এই বিষয়টোৰ ওপৰত আলোচনা কৰিবৰ কাৰণে আমি কেইবাগৰাকীও আলোচকক আজি আমন্ত্ৰণ জনাইছিলোঁ। আমাৰ মাজত উপস্থিত আছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সাধাৰণ সম্পাদক পলাশ চাংমাই, মই স্বাগতম জনাইছোঁ। আমাৰ মাজত প্ৰদেশ কংগ্ৰেছৰ মুখপাত্ৰ ডক্টৰ ভগীৰথকৰণ উপস্থিত আছে, মই স্বাগতম জনাইছোঁ। বিজেপিৰ মুখপাত্ৰ পবিত্ৰ মাৰ্ঘেৰিটা ডাঙৰীয়া উপস্থিত আছে, মই আপোনাক স্বাগতম জনাইছোঁ। আমচোৰ উপদেষ্টা আজিজুৰ ৰহমান ডাঙৰীয়া উপস্থিত আছে, স্বাগতম জনাইছোঁ। আৰু আমাৰ মাজত কে এম এছ এছৰ প্ৰাক্তন নেতা তথা স্বৰাজ অসমৰ অন্যতম এগৰাকী হোতা ভৱেন সন্দিকৈ উপস্থিত আছে, স্বাগতম জনাইছোঁ। আমাৰ সৈতে পোনপটীয়াকৈ ডিব্ৰুগড়ৰ পৰা সংযুক্ত হ'ব এগৰাকী জ্যেষ্ঠ সাংবাদিক বুলন কুমাৰ শইকীয়া। আমি তেখেত অহাৰ লগে লগে তেখেতৰ মতামতখিনিও এই গোটেই বিষয়টোৰ সন্দৰ্ভত আমি জানিবলৈ চেষ্টা কৰিম। সকলোৰে মাজত বা মনত যিটো উৎকণ্ঠা, সকলোৱে ভাবি আছিল যে সদৌ অসম ছাত্ৰ সন্থাই আজিৰ দিনটোত তেওঁলোকে নতুন বিকল্প সন্দৰ্ভত কিবা এটা ক'ব, কিন্তু কি ক'লে আমি আপোনালোকক জনাব খুজিছোঁ। বিকল্প সন্দৰ্ভত ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই মুকলিকৈ একো কোৱা নাই। বিকল্প সন্দৰ্ভত লুৰিণজ্যোতি গগৈ আৰু দীপাংক নাথে মন্তব্য কৰিছে, কি বুলি মন্তব্য কৰিছে আপোনালোকক আভাস এটা দিব খুজিছোঁ যে এই বিকল্প বুলি আমি আজিলৈকে কৈ আছোঁ সেই কথাটো তেওঁলোকে কৈছে, কিন্তু সেই বিষয়টোৱে মূল হ'বগৈ। এই বিষয়টো আজি দীপাংক নাথৰ মুখত উচ্চাৰিত হৈছে, অনুৰূপ ধৰণৰ মন্তব্য আমি লুৰিণজ্যোতি গগৈৰ মুখতো শুনিবলৈ পালোঁ। দীপাংক নাথে কি কৈছিল আজিৰ প্ৰতিনিধি সভা শেষ হোৱাৰ পিছত এবাৰ আপোনালোকক দেখুৱাই ল'ব খুজিছোঁ। অসমৰ জনসাধাৰণৰ বা মনত যিটো কথাই বাৰে বাৰে আহি আছে, সেই কথাটোৱে হ'ল যে কিবা এটা বিকল্প কথা, বিকল্প বুলি আজিলৈকে কৈ আছোঁ, কিন্তু এটা সময়ত হয়তো সেইটোৱে মূল হ'ব পাৰে। কংগ্ৰেছে অতদিনে বাংলাদেশীৰ পক্ষত আছে আৰু বিজেপিয়েও বাংলাদেশীৰ পক্ষ লৈছে, অসমীয়া জাতিটোৱে এতিয়া হলঠেকত পৰিছে। কাক লৈ ভৱিষ্যতে সপোন দেখিব, কাক লৈ ভৱিষ্যতে পৰিকল্পনা কৰিব, আৰু সেইকাৰণে সদৌ অসম ছাত্ৰ সন্থাৰ নিশ্চয় দায়িত্ব আৰু কৰ্তব্য আছে। আমি একেলগে সংগ্ৰাম কৰা সহযোগী সংগঠনসমূহৰ লগত কথা বতৰা পাতি মাৰ্চ মাহৰ শেষৰ ফালে আমি এই আন্দোলন কিদৰে আগবাঢ়ি যাব, এই আন্দোলনৰ সত্তাটো কিদৰে ভৱিষ্যতে আগবাঢ়ি যাব, এই সন্দৰ্ভত আগবঢ়াই লৈ যাবৰ কাৰণে আমি এখন জাতীয় অভিৱৰ্তনৰ কথা চিন্তা কৰিছোঁ। আৰু জাতীয় অভিৱৰ্তনত কা বিৰোধী সংগ্ৰামৰ পিছৰ পন্থা, কাৰণ মই কৈছোঁ আন্দোলন দীঘলীয়া হ'ব, কা বাতিল নোহোৱা পৰ্যন্ত এই আন্দোলন হ'ব, আৰু বাকী সংগঠনসমূহৰ লগত কথা পাতি এই মাহৰ মানে অহা মাহৰ মাৰ্চ মাহৰ শেষৰ ফালে শেষৰটো সপ্তাহত আমি জাতীয় অভিৱৰ্তন এখন অনুষ্ঠিত কৰাৰ কথা পৰিকল্পনা কৰিছোঁ। আৰু আশা কৰোঁ সদৌ অসম ছাত্ৰ সন্থা বা আমাৰ সহযোগী সংগঠন, একেলগে সংগ্ৰাম কৰি থকা সমভাৱা সম্পন্ন সংগঠন সকলোকে এক নিৰ্দেশনা দিব, আৰু যি নিৰ্দেশনাৰ জৰিয়তে আমি জাতিটোক ভালদৰে সেৱা আগবঢ়াব পাৰিম আৰু জাতিটোৰ সপোনসমূহ সাকাৰ ৰূপ দিব পাৰিম। এয়া আছিল দীপাংক নাথৰ মন্তব্য। লুৰিণজ্যোতি গগৈও কৈছিল কিছু কথা, কিন্তু দীপাংক নাথ যিহেতু সভাপতি, তেখেতে যিখিনি কথা কৈছে সেইখিনিৰ আধাৰতে আমি বাকী কথাখিনি আগবঢ়াব খুজিছোঁ। মই বাকীসকলৰ কাষলৈ যোৱাৰ পূৰ্বে প্ৰথমে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সাধাৰণ সম্পাদক পলাশ চাংমাইৰ কাষলৈ আহিব খুজিছোঁ। পলাশ চাংমাই, মই আপোনাক সুধিব খুজিছোঁ যে এই গোটেই বিষয়টোত বাৰম্বাৰ সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বই যিকেইটা সংগঠনৰ নাম লৈছে, তাৰ মূল নাম লওঁতে প্ৰথমতেই অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ নাম লৈছে, 30টা জনগোষ্ঠীয় সংগঠনৰ নাম লৈছে। এতিয়া আমি দুটা দিনত, মই কৈছোঁৱেই যে আজি তৃতীয়টো আমাৰ এনেধৰণৰ পৰ্যালোচনা। প্ৰথম দিনটোত আমি সদৌ টাই আহোম ছাত্ৰ সন্থা, লগতে সদৌ মৰাণ ছাত্ৰ সন্থাৰ প্ৰতিনিধিক আমি আমন্ত্ৰণ জনাইছিলোঁ আলোচনাৰ কাৰণে। তেওঁলোকে কিছু মুকলি আক্ষেপ প্ৰকাশ কৰিছে। কালিৰ দিনটোতো আমি সদৌ চতিয়া ছাত্ৰ সন্থা আৰু সদৌ অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ প্ৰতিনিধিক
আমি আমন্ত্রণ জানাইছিলো আর দুইগী বিষয়বর্গীয় কেন্দ্রীয় নেতৃত্বর দুইগী সাধারণ সম্পাদক আছিল দুইগী আসুর এনে সিদ্ধান্তর ক্ষেত্র কেতবর আপত্তি কিন্তু মুকলিক দর্শাইছে। এতিয়া জাতীয়তাবাদী যুব ছাত্র পরিষদ আপনার এই আন্দোলনের অন্যতম সহযাত্রী, আপনার উদ্যোগতো হয়েছে, বহু ঠাইত আন্দোলন হয়েছে কা বিরোধী। এটা আপনাদের এই রাজনৈতিক বিকল্প প্রসঙ্গত বা আজি যেহেতু জাতীয় অভিবর্তনের কথা কোয়া হয়েছে, এই প্রসঙ্গত কেতিয়াবা আলোচনা করেছিল নে বা এই গোটেই বিষয়টি কেনেদরে আপনাদের আগুয়াই লই যাওয়া বিচারিছে? এতিয়া রাজদীপদা কা বিরোধী আন্দোলন চলি আছে আর এই সময়ত বিকল্প একটা রাজনৈতিক দলের কথা বা বিকল্প রাজনৈতিক ব্যবস্থা এটার কথা সমাজ জীবনত উত্থাপন হয়েছে। এই কারণে হয়েছে, ইয়ার প্রেক্ষাপট কি যে জাতিটোর যা অমীমাংসিত সমস্যা, রাজ্যখনক সুরক্ষিত করবা যা সমস্যা, জাতিটোর ইয়ার আন আন যা জাতীয় জনগোষ্ঠীয় যা সমস্যা আছে, এই সমস্যাবিল সুরক্ষিত করবা যা ব্যবস্থা, সেই ব্যবস্থা যা দিনচাত কোনো একটা রাজনৈতিক দলে কার্যকরী নকরিলে। কংগ্রেস দলে 15 বছর শাসন করলে, তার পূর্বে গণপরিষদ দলে 10 বছর শাসন করলে, আর এতিয়া বিজেপি দলে শাসন করেছে। কিন্তু সমাজ জীবনের যা সমস্যা আছিল, বিদেশী প্রবর্জনের সমস্যা আছিল, খিলঞ্জিয়া মানুষের সুরক্ষার কথা আছিল, এই সমস্যাবিল কিন্তু কার্যকরী নহল। দিল্লিয়ে কোনোদিন কার্যকরী নকরিল, নকরিলে কারণে আর যা রাজনৈতিক দল আছিলে সেই রাজনৈতিক দলবিলাকেও সহযোগিতা নকরিলে, দিল্লির পদকে পদলেহন করলে, আর সেই কারণে আজি এনে ধরনের এক কথা বতরা সমাজ জীবনত উত্থাপন হয়েছে। স্বাভাবিকতে আমি জাতীয়তাবাদী যুব ছাত্র পরিষদে আঞ্চলিক রাজনৈতিক দল বা আঞ্চলিকতাবাদী ভাবাদর্শ একটা সংগঠন হিসাবে, যদিও আমি অরাজনৈতিক একটা সংগঠন, নিশ্চয় জাতিটুক সুরক্ষা করার স্বার্থত এনে ধরনের যে তৃতীয় শক্তি হব, সেই তৃতীয় শক্তিক বা তৃতীয় শক্তির রাজনৈতিক যা দল হব, সেই রাজনৈতিক দলের জাতীয়তাবাদী যুব ছাত্র পরিষদে সমর্থন করব। কিন্তু মানে ভাবো এই গোটেই ব্যবস্থাটো কা বিরোধী আন্দোলনটো আমি যে ধরনের ঐক্যবদ্ধভাবে আজি আগবাই নিব পাৰিব লাগিছিল, নিশ্চিতভাবে কোরবাত নহয় কোরবাত তার ব্যক্তিক্রম হয়েছে, আমি আগবাই নিব পৰা নাই। প্রথম অবস্থান মই ভাবো কা বিরোধী যে আন্দোলন সমগ্র যিমানবিলাক কা বিরোধী করা মানে সংগঠন আছে, সেই সংগঠনব একত্রিত হব লাগে, আর সেই সংগঠনব একত্রিত হলে মই ভাবো আপনা আপনি এই তৃতীয় যে রাজনৈতিক বিকল্প কথা হয়েছে, এই তৃতীয় রাজনৈতিক বিকল্পলে ই আপনা আপনি গতি করব। ঠিক আছে, মই আকৌ আপনার কাষলে আহিম। মই আজি আমার মাজত যেহেতু